নমস্কার, ষ্টুডিঅ'ত মই ময়ূৰে মুহূৰ্তত আন এটা খবৰ লৈ আহিছোঁ। কিন্তু এইবাৰ বিপদৰ পৰা পৰিলক্ষিত হৈছে ছিয়া মুছলমান। আইছিছৰ সকিয়নিৰ পাছত তালিবানে এইবাৰ হত্যাযজ্ঞ আৰম্ভ কৰিছে ছিয়া মুছলমানক। প্ৰত্যেকজন ছিয়া মুছলমানক টাৰ্গেট কৰি লৈছে আইছিছে। ইয়াৰ পাছতেই তালিবানে অত্যাচাৰ আৰম্ভ কৰিছে ছিয়া মুছলমানৰ ওপৰত। এই মুহূৰ্ততহে খবৰ জনাই আছোঁ, কিন্তু বিশেষকৈ তালিবানৰ ছিয়া মুছলমানৰ হত্যাযজ্ঞ ইতিমধ্যে আৰম্ভ হৈছে। আৰু আইছিছৰ পাছত তালিবানে লক্ষ্য কৰি লৈছে ছিয়া মুছলমানক। যিহেতু আইছিছে পূৰ্বতে সকিয়নি প্ৰদান কৰিছিল, তাৰ পাছত সন্ত্ৰাসবাদী টাৰ্গেট প্ৰত্যেকজন ছিয়া মুছলমান। বিপদ বাঢ়িছে ছিয়া মুছলমানৰ। আফগানিস্তানৰ ছিয়া মুছলমানৰ নিধন যজ্ঞ আৰম্ভ হৈছে। সংখ্যালঘু ছিয়া মুছলমানে সন্মুখীন হৈছে বিভিন্ন অত্যাচাৰ আতিশয্যৰ। তালিবানীয়ে ঘৰৰ পৰা খেদি খেদি বাহিৰ কৰিছে লোকসকলক। তালিবানৰ সমৰ্থনৰ মাজত ছিয়া মুছলমানৰ মাটি আৰু ঘৰ বিলাই দিছে সন্ত্ৰাসবাদীয়ে। তালিবানে ইতিমধ্যে ছিয়া মুছলমানৰ মাটি ঘৰ বিলাই দিছে আৰু ইতিমধ্যে 120ৰো অধিক ছিয়া মুছলমানক হত্যা কৰিছে তালিবানীয়ে। যিহেতু ইয়াৰ পূৰ্বে আইছিছে প্ৰত্যেকজন ছিয়া মুছলমানক সকিয়নি প্ৰদান কৰিছিল, আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে আফগানিস্তানত তালিবানে লক্ষ্য কৰি লৈছে ছিয়া মুছলমানক। বিশ্বৰ সকলো প্ৰান্ত অৰ্থাৎ বিশ্বৰ প্ৰতিটো প্ৰান্তত থকা ছিয়া মুছলমানক টাৰ্গেট কৰি লৈছিল আইছিছে। এইবুলি সকিয়নি প্ৰদান কৰিছিল, ছিয়া মুছলমানসকলক অধিক বিপদজনক বুলি সকিয়নি দিছিল আইছিছে। আৰু ইতিমধ্যে আইছিছে সংঘটিত কৰিছে কেইবাটাও আক্ৰমণ, ছিয়া মুছলমানৰ ওপৰত কেইবাটাও আক্ৰমণ সংঘটিত কৰিছে আইছিছে। আফগানিস্তানৰ কুন্দুজৰ মছজিদত আক্ৰমণৰ ঘটনাত নিহত হৈছিল শতাধিক লোক। এই আক্ৰমণ সংঘটিত কৰিছিল আইছিছে। এক মছজিদত ভয়ংকৰ আক্ৰমণ কৰিছিল য'ত মৃত্যুৰ বিভীষিকা দেখিবলৈ পোৱা গৈছিল, শ শ লোকৰ মৃত্যু হৈছিল। ছিয়া মুছলমানক ইতিমধ্যে টাৰ্গেট কৰি লোৱা পৰিলক্ষিত হৈছে আইছিছে। আইছিছৰ পাছত প্ৰত্যেকজন ছিয়া মুছলমানক টাৰ্গেট কৰি লৈছে তালিবানে। বিশেষকৈ আফগানিস্তানত থকা সংখ্যালঘু ছিয়া মুছলমান অধিক বিপদজনক বুলি জনাইছে। ইয়াৰ পাছতেই প্ৰত্যেকজন ছিয়া মুছলমানক টাৰ্গেট কৰি লৈছে, আৰু ইতিমধ্যে যদি আইছিছৰ তৰফৰ পৰা বিশ্বৰ প্ৰতিটো প্ৰান্তত থকা ছিয়া মুছলমানসকলক সকিয়নি প্ৰদান কৰিছিল, আৰু ছিয়া মুছলমানসকল অধিক বিপদজনক বুলি এইবুলি সকিয়নি প্ৰদান কৰিছিল, হুংকাৰ প্ৰদান কৰিছিল আইছিছে। এইবাৰ আফগানিস্তানত তালিবানে লক্ষ্য কৰি লৈছে ছিয়া মুছলমানক। ঘৰৰ পৰা উলিয়াই দিছে প্ৰত্যেকজন ছিয়া মুছলমানক, লগতে তেওঁলোকৰ ঘৰ মাটি সম্পত্তি তালিবানী সমৰ্থকৰ মাজত বিলাই দিছে। আৰু ইয়াৰ পাছতেই সমগ্ৰ বিশ্বতে বিষয়টোৱে চৰ্চা লাভ কৰিছে। আইছিছৰ পাছত তালিবানে লক্ষ্য কৰি লৈছে ছিয়া মুছলমানক। ছিয়া মুছলমানৰ বিপদ বঢ়া পৰিলক্ষিত হৈছে। যিহেতু পূৰ্বৰে পৰা ছিয়া আৰু চুন্নি দুটা সম্প্ৰদায়ৰ মাজত কাজিয়াৰ সূত্ৰপাত হৈ আহিছিল, সংঘাতৰ সৃষ্টি হৈ আহিছিল, এইবাৰ সংখ্যালঘু ছিয়া মুছলমানক টাৰ্গেট কৰি লৈছে তালিবানে। আৰু তালিবানী সমৰ্থক আছে আফগানিস্তানৰ, সেই তালিবানী সমৰ্থকসকলক ছিয়া মুছলমানৰ মাটি সম্পত্তি ঘৰ দুৱাৰ প্ৰত্যেকটো সম্পত্তি বিলাই দিয়াৰ খবৰ লাভ কৰা হৈছে। বহু আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমে খবৰ সম্প্ৰচাৰিত কৰিছে, সমগ্ৰ বিশ্বজুৰি এই বিষয়টোৱে চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত খবৰ জনাই আছো, কিয়নো ছিয়া মুছলমানৰ বিপদ বাঢ়িছে। এটাৰ পিছত আন এটা বিপদে লগ এৰা নাই ছিয়া মুছলমানৰ, কিয়নো ইতিমধ্যে 120জনকৈ ছিয়া মুছলমানক হত্যা কৰিছে তালিবানে। আফগানিস্তানত ছিয়া মুছলমানৰ এক প্ৰকাৰে হত্যাযজ্ঞ আৰম্ভ হৈছে। যিহেতু মুছলমানসকলৰ মাজত ছিয়া আৰু চুন্নি মতবাদক লৈ তাহানিৰে পৰা সংঘাত চলি আছে, আৰু শেহতীয়াকৈ তালিবানে ছিয়া সম্প্ৰদায়ৰ এগৰাকী কিশোৰীসহ 13গৰাকী লোকক হত্যা কৰিছে। 8 অক্টোবৰত ছিয়া লোকৰ মছজিদ তালিবানে আক্ৰমণ কৰিছিল আৰু য'ত 47জনকৈ লোকক হত্যা কৰা হৈছিল। তালিবানৰ বৰ্বৰতাৰ বলি হৈ এতিয়ালৈকে 60জন ছিয়া লোকে প্ৰাণ হেৰুৱাইছে। আৰু এই মুহূৰ্তে খবৰ জনাই আছে, ভয়ংকৰ পৰিস্থিতিত আফগানিস্তানত বসবাস কৰা ছিয়া সম্প্ৰদায়ৰ লোকসকলৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। কিয়নো আইছিছৰ সকিয়নিৰ পাছত এবাৰ ছিয়া মুছলমানক টাৰ্গেট কৰি লোৱা পৰিলক্ষিত হৈছে তালিবানীয়ে।